kondiro tue su mami legot aru ea mami mami kiba kobani hai kiba kobani moya tia bises noko karon kia aji kondiro tue su ami tu ebul kaki noi aru kondiro tue koya su akuna noko olo pisot lo koya su etia noko aji eti gari sole takar vidora tue noko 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 takar bana lagi eti kia kapa eti akuna lagi koya su aru kia karon kondiro koya su hetu zona man zon kia ikon noi le hetu kom aru ami ini kia koya su pati aru ebi lak sob secret kata ola bo mondiro bo lak te mondiro tayo Hip-hop-a, hip-hop-a.
বিলাকে হয়তো কেমেৰা দেখি পোৱা নাই নে কোন মুডত চাই মানে নহয় নহয় গাইজ খুব ধুনীয়া দেখা মই চাই আছো মাছখনো খুলিছো না কমেণ্ট কৰি জনাই দিব ভাল লাগা আজি নাচ আজি কি হয় নাচ মামি ক'ত নিয়ে এইটো ৰাস্তা সম্পূৰ্ণ আপোনাক দেখাব নোৱাৰিলো আমি যদি এইটো ৰাস্তাইদি গৈ আছো যদি মন্দিৰটো পাওঁ গমটো পাবই আৰু বহুত দিন গ'লে গ'লে ভিডিঅ'টো সেইটো কাৰণে আমি আপোনাক স্কিপ কৰি দেখাব লগা হৈছে সম্পূৰ্ণ ৰাস্তাটো দেখাব পৰা নাই হয়নে নহয় কিন্তু তথাপিও মাজে মাজে দেখাম দিয়ক গাইজ নাজানো মামি আজি মোক ক'ত লৈ আহিছে এইকাৰণে বেছি ঠাই যাম মই আছে ইমান থকা আমি তোক বেছি পৰা লাগে পইচা আৰু অলপ অলপ হৈ আছে গাড়ী থব জাগা নহয় যে একজানুৱাৰী আপোনালোকে আহিব পাৰে এই মন্দিৰটো সঁচাকৈ মাহত্য আছে আৰু বহুত বেছি জনপ্ৰিয় মন্দিৰ এক জানুৱাৰীত বিশেষকৈ এক জানুৱাৰীত মাঘৰ এক তাৰিখ এনেকৈ টাইমত আহিব আপোনালোকে ঢেৰ মানুহ দেখিব আৰু পিকনিক খোৱা চিষ্টেমত আহিব মুখ দুৱাৰ মানুহ বেছি শুনাই চাগে আগমন কৰিম আমি মুখ দুৱাৰ কেতিয়া গাড়ীখন ক'ত থ আৰু এই মন্দিৰটোত কোনোবাই যদি বিয়া পাতিব বিচাৰিছে এই মন্দিৰটোত আহি বিয়া পাতিব পৰা কাৰোবাৰ যদি জেগা জেগা কম থাকে পাতে নহয় মন্দিৰত চব মানে ফুল লৈছোঁ ধূপ লৈছোঁ আৰু চাকি লৈছোঁ বেলেগ পুৰণি আৰু কাঁহীটো ইয়াতে আছে কাঁহীত আছে ইয়াতে ইয়াৰ পেটত এই মোৰ দা লাগি আছে চামি নাজি মামি এই নামনমান মন্দিৰটো কান্নো এইটো মন্দিৰ কি মন্দিৰ সেইটো জানিব লাগিব কাৰ বুলি নহয় আৰু এইটো কি মন্দিৰ কি মন্দিৰ এইটো অ' ৰাধাকৃষ্ণ ধুই আছে আমাৰ মামী ভৰি ওম শান্তি শান্তি শিৱ বাবা ইয়াতে গোটেই চাকি ধূপখিনি লৈ আমি ভাবিছিলোঁ ভিতৰত বন্তি জ্বলাব দিওঁ কিন্তু পাহৰিছোঁ ভিতৰত যে জ্বলাব নিদিয়ে পুৰোহিতজনে বাহিৰতে বন্তি জ্বলাব দিলে আৰু ইয়াতে মানে আপোনালোকৰ ভিতৰভাগ দেখুৱাব নোৱাৰিলোঁ যদিও কেতিয়াবা দেখুৱাম আৰু ইয়াতে গোটেইখিনি পূজা আমি কৰিলোঁ আৰু শৰাই অনা নহ'ল হঠাতে অহা হ'ল যদিও ভাল দিন আছিলে কিন্তু অনা নহ'ল ইয়াতে হৰগুৰিত আহিম বুলি ভবা নাছিলোঁ যিহেতু ঘৰত কাম চলি আছে ভাবিছিলোঁ কেনেকৈনো যাম ভবাও নাছিলোঁ ভাগিনজনীৰ লগত যে আজি আহিব পাৰিম মনৰ শান্তিৰ কাৰণে বন্তিটো জ্বলাইছোঁ ইয়াতে গোটেইখিনি পূজা কৰিলোঁ ভালে লাগিছে শৰাইটো ডাঙৰ বস্তু নহয় তাত গৈ উপস্থিত হৈছোঁ সেইটোৱেই বহুত আৰু ভিডিঅ'টো চাই আপোনালোকে কেনেকৈ কমেণ্ট কৰি জনাবচোন যিহেতু আমি ব্লগ বনোৱাৰ অভ্যাস নাই বেয়া মন্তব্য নিদিব বেয়া হৈছে বুলি যদিও বেয়া হৈছে আপোনালোকে উৎসাহ দিব আগলৈ ভালকৈ বনাব চেষ্টা কৰিম আৰু এইটো মন্দিৰ সঁচাকৈ মাহাত্য থকা মন্দিৰ ইয়াতে শিৱৰাত্ৰি বিশেষকৈ বহুত ডাঙৰকৈ হয় বিভিন্ন ঠাইৰ পৰা মানুহ আহে আপোনালোকে শিৱৰাত্ৰিত আহিব পাৰে বহুত বেছি মানুহ আহে ইয়াতে বাহিৰত শিৱলিংগ এটা ৰাখিছে ইয়াতে আমি এনেকৈ গাখীৰটো ঢালিলোঁ আৰু পূজাখিনি ইয়াতে গোটেইখিনি কৰিছোঁ আৰু আপোনালোকে পিছলৈকে চাই থাককচোন মাছ চাওঁ ইয়াৰ মাছ গাড়ী আৰু ইয়াতে মাছ আছে আৰু এইটো পুখুৰী এই মন্দিৰটোৰ চৌহদৰ ভিতৰতে আছে পুখুৰীটো মাছ মাছ কি বুম বুম মাছ আছে ঐ কিন্তু ইয়াত তো গাইজ আমাৰ আজি বিয়া হোৱাৰ দুবছৰ হ'ল সেইটো কাৰণে মন্দিৰত আহিলোঁ মানুহজনে আহিব খুজিছিলে হৰগুৰি মন্দিৰত কিন্তু হঠাতে কিবা ফাৰ্মৰ কাম ওলাল গতিকে আহিব নোৱাৰিলে হাঁ গতিকে আমাক দুখে কথা দিছে আমি দু আহিলোঁ যি নহওক এটা পূজা কৰিলে হ'ল আৰু ভিডিঅ'টো ইমানে আছিলে আৰু আপোনালোকৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ যাতে অনাগত দিনবোৰ সুখেৰে আমি যাব পাৰোঁ পালন কৰি আৰু সদায় যাতে মৰমেৰে বুজাবুজি হৈ থাকে সংসাৰখনত সেয়ে আৰু আশীৰ্বাদ কৰিব সকলোৱে তেনেকৈ ভিডিঅ'টো ভাবিলোঁ আপোনালোকক দেখাও
মানে আমি তেনেকৈ ব্লগ নবনাওঁ, মানুহজনে ব্লগ বনায়, আজি ময়ে বনাই দিলোঁ এইটো কাৰণে আৰু। বাকী যিনা আপোনালোকক যে কৈছিলোঁ অলপ পিছত কৈ আছোঁ, এইটোৱেই কথা, আজি আমাৰ বিয়া দুবছৰ হৈছে, সেয়াই আৰু। যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব। আৰু এয়া মোৰ ভাগিন, তুমি কিবা ক'বা? মোৰ ইনষ্টাগ্ৰাম আছে কে ডেকা, কে ডেকা 6789 0, ফলো কৰিব, লাইক কৰিব, কমেণ্ট কৰিব, মোক ফলো বেক দি দিম। আৰু এয়া এতিয়া আমি আছোঁ পুখুৰীৰ পাৰত, এয়া পুৰা মাছ চাই আছোঁ, ঠাইখন ভাল লাগে, সেইখিনি ভালদৰে কৰিছোঁ এয়া আৰু। আৰু অলপমান থাকি পেলাই যাম, এই দুটামান ৰিলছ বনাব, আৰু ৰিলছৰ আইডিটো ইয়াতে ডেছক্ৰিপশ্যনত দি দিছোঁ, আপোনালোকে তাত যাব ফলো কৰিব। এয়া লাইক আজি ভিডিঅ' ইমানেই আছিলে, বাই বাই।